বিষ্ণুপ্রসাদ ৰাভাৰ শিল্পী সত্তাই সকলো সময়তে আমাক আলোড়িত কৰে। তেওঁ আছিল এগৰাকী মহান কলাকাৰ, সংগীত, নাট, নৃত্য, চলচ্চিত্ৰ সকলোতে তেওঁ বিচৰণ কৰিছিল আৰু যৌৱন কালতে এগৰাকী খ্যাতিমান শিল্পী হিচাপে প্ৰতিষ্ঠা লাভ কৰিছিল। তেওঁ সমাজখন দেখিছিল, সমাজখনৰ প্ৰতি তেওঁৰ লক্ষ্য আছিল আৰু যৌৱন কালতে তেওঁ সামাজিক বৈষম্যৰ কথা তেওঁ লক্ষ্য কৰিছিল। ঠিক তেনেদৰে সাম্ৰাজ্যবাদী ব্ৰিটিছৰ যি শোষণ তাকো তেওঁ লক্ষ্য কৰিছিল। সেই স্বাধীনতাৰ আগে আগে তেওঁ সিদ্ধান্ত কৰিছিল যে অকল সংস্কৃতিৰ পথাৰখনতে বিচৰণ কৰি থাকিলে আমি সমাজখন পৰিৱৰ্তন কৰিব নোৱাৰিম। তেওঁ উপলব্ধি কৰিলে যে ৰাজনীতিৰ পথাৰখনলৈ নামি পৰিব লাগিব। এই সময়তে তেওঁ সমাজবাদী আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ বিপ্লৱী কমিউনিষ্ট পাৰ্টিত তেওঁ যোগদান কৰিলে আৰু অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে সকলো ঠাইতে সকলো অঞ্চললৈকে তেওঁ গ'ল, মানুহৰ মাজত সোমাই পৰিল। অসমৰ মানুহৰ ইতিহাস, অসমৰ মানুহৰ সংস্কৃতি, কৃষ্টি সকলো তেওঁ নতুনকৈ উপলব্ধি কৰিবলৈ ধৰিলে। তেওঁ দেখিলে সমাজখন কেনেকৈ পিছপৰি আছে, কেনেকৈ মানুহ বৈষম্যৰ বলি হৈছে। এই বৈষম্য জাত পাতৰ বৈষম্য, ধৰ্মগত বৈষম্য, শ্ৰেণী বৈষম্য এইবিলাক তেওঁ ওচৰৰ পৰা দেখা পালে আৰু মানুহক এই বৈষম্যৰ বিৰুদ্ধে থিয় হ'বলৈ তেওঁ আহ্বান জনালে। তেওঁ ক'লে যে যেতিয়ালৈকে এই শোষণ, এই নিৰ্যাতন, এই বৈষম্য আমি শেষ কৰিব নোৱাৰিম তেতিয়ালৈকে সমাজখনৰ আমি পৰিৱৰ্তন কৰিব নোৱাৰিম, তেওঁ মানুহক ক'লে। আৰু মানুহৰ চোতালে চোতালে বহি তেওঁ মেল পাতিলে আৰু সকলো মানুহকে সেই মেললৈ তেওঁ আহ্বান কৰিলে। মোৰ এনেকুৱা লাগে যে শংকৰদেৱে যেনেকৈ অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে নাম ধৰ্ম প্ৰচাৰৰ কাৰণে ঘূৰি ফুৰিছিল আৰু ৰক্ষণশীল সমাজখনক তেওঁ নাম ধৰ্মৰ মাজেৰে একত্ৰিত কৰিবলৈ যত্ন কৰিছিল ৰক্ষণশীল সমাজৰ বিৰুদ্ধে, ঠিক তেনেকৈ বিষ্ণুপ্ৰসাদ ৰাভাই সমাজবাদী আদৰ্শেৰে সকলো মানুহকে আকৰ্ষণ কৰিবলৈ তেওঁ যত্ন কৰিছিল এই মানুহৰ ঘৰে ঘৰে গৈ। এইটো আমাৰ কাৰণে নতুন কথা আৰু এজন শিল্পীয়ে কেনেকৈ ৰাজনৈতিক পথাৰখনত নামি মানুহক নতুন চিন্তাৰে, নতুন ভাৱনাৰে আলোড়িত কৰিবলৈ যত্ন কৰিছিল সেইটো মই বিশেষভাৱে অনুভৱ কৰিছিলোঁ। আজিৰ পৰা ডেৰ দশক আগতে আমি বিষ্ণুৰাভাৰ বিষয়ে দুখনমান কিতাপ উলিয়াইছিলোঁ। তাৰে প্ৰথমখন কিতাপ আছিলে সৈনিক শিল্পী বিষ্ণুৰাভা, যাৰ সম্পাদক আছিল ডক্টৰ হীৰেণ গোহাঁই। সেই কিতাপখনৰ সহযোগী সম্পাদক হিচাপে মই গোৱালপাৰা আৰু কামৰূপ জিলাৰ বিভিন্ন অঞ্চল ভ্ৰমণ কৰিছিলোঁ আৰু ৰাভাৰ সংগ্ৰামী সতীৰ্থক লগ কৰিছিলোঁ আৰু তেওঁলোকৰ কথাবোৰ লিপিবদ্ধ কৰিছিলোঁ। তেতিয়াই বুজিছিলোঁ যে ৰাভা কেনেকৈ মানুহৰ মাজত সোমাই পৰিছিল। ৰাভাৰ বক্তব্যবিলাক তেওঁলোকৰ মনত আছিল, ৰাভাৰ গানবিলাক তেওঁলোকৰ মনত আছিল, তেওঁলোকে গাই দিছিল মোৰ সন্মুখত। আৰু তেতিয়াই বুজিছিলোঁ এইজনে আচলতে সঁচা শিল্পী যিয়ে মানুহৰ মাজত সোমাব পাৰিছিল। ৰাভাৰ যি চিন্তা, ৰাভাৰ যি ভাৱনা তেওঁৰ ৰচনাৱলীত আছে আৰু সেই ৰচনাবিলাকৰ মাজৰ কথাবিলাক, যিবিলাক চিন্তা, সেই চিন্তা মানুহবিলাকে সলসলীয়াকৈ মোক কৈছিলে। আৰু মই তেতিয়া বুজিছোঁ এই ৰাভাৰ জীৱনৰ আটাইতকৈ ডাঙৰ সাৰ্থকতা যে তেওঁৰ চিন্তা মানুহৰ মাজত তেওঁ লৈ যাব পাৰিছিল। ৰাভাই যিখন সমাজৰ কথা কৈছিল, যিখন যিটো জাতিৰ কথা কৈছিল, সেইটো হৈছিল যে হালোৱা সজোৱা বনোৱাৰ সমাজ। এই হালোৱা সজোৱা বনোৱাৰ যি অৰ্থনৈতিকভাৱে যিদৰে পিছপৰি আছে, সেইসকলৰ যদি আৰ্থিক উন্নতি আমি কৰিব নোৱাৰোঁ তেতিয়াতো জাতিটো আগবাঢ়িব নোৱাৰে। জাতিৰ মূল কৃষ্টি হৈছে হালোৱা বনোৱা সমাজখন, গতিকে সেই সমাজখন পৰিৱৰ্তন কৰিব নোৱাৰিলে জাতিটোলৈ কেতিয়াও নতুন এটা চিন্তা আহিব নোৱাৰে। গতিকে সেইজন বিষ্ণুৰাভা আমি জানো, সেইজন বিষ্ণুৰাভা মানুহৰ শিল্পী, ৰাইজৰ শিল্পী হ'ব বিচাৰিছিল, ৰাইজৰ তেওঁ ৰাইজক নতুন চিন্তাৰে, বৈপ্লৱিক চিন্তাৰে আগবঢ়াই লৈ যাব বিচাৰিছিল।
তেওঁ সেই ক'ব পাৰিছিল যে মই যদি শিল্পী তেতিয়াহ'লে ভগৱানে মোক সৃষ্টি কৰা নাই, মোক সৃষ্টি কৰিছে ৰাইজে। মই তেওঁ নিজকে ৰাইজৰ শিল্পী বুলি ভাবিছিল, ৰাইজেই নিজেই সৃষ্টি কৰিছিল তেওঁক। গতিকে সেইকাৰণে বিষ্ণুৰভা আমাৰ কাৰণে সদায় এটা আলোড়িত সত্তা, এটা স্পন্দিত সত্তা তেওঁ। আমি সেইভাৱেই বিষ্ণুৰভাক আমি শ্ৰদ্ধা কৰোঁ, আৰু সেইজন বিষ্ণুৰভাৰ যি আলোড়িত চিন্তা, সেই চিন্তাক যদি আমি মানুহৰ মাজলৈ লৈ যাব পাৰোঁ, আজিৰ সমাজখনক আমি যদি তেওঁৰ দৃষ্টিৰে লৈ যাব পাৰোঁ, তেতিয়াহ'লে আজি যিবিলাক আমাৰ সমাজৰ যিবিলাক সংকট আহিছে, সেই সংকটবিলাকো আমি মষিমূৰ কৰিবৰ কাৰণে আগবাঢ়িব পাৰিম।